Hey, good morning guys. Ya time aku saya pasta. Aru, mau ada gue su pasi gak? To, anda aku saya to mau bike aku light tuh nengah zola bela. Video tuh guna boleh ya aku sih. Zola lo, aru logo tera sota bag lo lesu. Oke leto bag. Aru riding jacket pinhi lo lo. Gear sih totally pinhi lo lo. Hego, to ya apa mau jam dia? Ya apa pertama jam mau sila botha lagi. Sila botha apa bike aku jam. Tapi bosu itu kami garis jam. To এটা খবৰ এটা খলকে এটা ছটা ছাৰ ৰাইট হৈ যাওক আৰু যিমানখিনি ভিডিঅটো যিমানখিনি পাওঁ সিমানখিনি বনাই যাওঁ দেন হাই হেল্ল' নমস্কাৰ গুড মৰ্নিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল তো আজি ভিডিঅটো ষ্টাৰ্ট কৰি দিওঁ লেটছ বিগিন ভাবি আছোঁ মানে কি এইটো বেগটো আছে আৰু পিছফালে মোৰ গিটাৰখনো আছে বেগটো ভাবিছোঁ এনেকৈ টেংক বেগ টাইপৰ এনেকৈ কৰি কিবা এটা কৰি এইটো চালে কিবা এটা কৰি লৈ যাব লাগিব তাক নহ'লে বেগটো নিয়া নহ'ব কাৰণ কেলৈ বেগটোৰ ভিতৰত আছে মোৰ এটা জেকেট এটা শ্বাৰ্ট আৰু গৰম পানীৰ বটল এটা তাৰপিছত বিস্কুটৰ পেকেট এটা আৰু মোৰ মোবাইল চাৰ্জাৰডাল কাৰণ কেলৈ এইকেইটা বস্তু মেইন আৰু মই ৰাইডিং গিয়াৰ্ছ পিন্ধি পেলাই মই প্ৰগ্ৰেম কৰিব নোৱাৰোঁ তো সেইখিনি বস্তু লাগিব দেন জলদি চাই ফটাফট এইখিনি ঠিক কৰি লওঁ তাৰপিছত আমাৰ ৰাইডটো ষ্টাৰ্ট কৰি দিওঁ তো ওলাই আহিলোঁ ঘৰৰ পৰা আৰু এতিয়া মই পাইছোঁহি মৰিদল মানে মৰিদল পোৱা নাই মৰিদল পামগৈ এতিয়া আৰু বেছি ডোখৰ নাই মৰিদল পাবগৈ লাগিব আৰু ঠাণ্ডা যিটো দিছে হাই স্পীডত যাব পৰা নাই কাৰণ কেলৈ ভাইজাৰখনো বন্ধ কৰিব পৰা নাই এনেকুৱা ঠাণ্ডা নহয় কুঁৱলী ভাইচাপ অ দেখ এইপিনে চাওক এইপিনে কুঁৱলী এইবিলাক চব কুঁৱলী একো দেখি পোৱা নাই তো ইয়াৰ পৰা মই এতিয়া যাম জোনাইলৈকে বাইকত আৰু জোনাইৰ পৰা পাচিঘাট ইডোখৰ গাড়ী লৈছে গাড়ীত যাম অ' ইয়া কাইছে হ চেবা আছে একদম বলে তো এণ্ড গাইজ ওৱান কে ছাবস্ক্ৰাইবাৰ হ'বলৈ বেছি টাইম নাই জলদিছে ছাবস্ক্ৰাইব কৰক ওৱান কে ছাবস্ক্ৰাইবাৰ আৰ্জেণ্ট বেলা নিডেড হে বাৰ বাৰ ভিডিঅ'ত কৈ আছোঁ মই ওৱান কে ছাবস্ক্ৰাইবাৰ মোক এতিয়া জলদি লাগে যিমান সোনকালে হ'ব সিমান সোনকালে ভাল এণ্ড এতিয়া ইয়াৰ পৰা অলপ সোনকালে যাওঁ কাৰণ কেলৈ বেছি ডোখৰ আপোনালোকৰ লগত কথা পাতি পাতি গৈ থাকিবলৈ হ'লে দেৰি হৈ যাওঁ টাইম হৈ গ'ল ছটা বাজিলে তো এডোখৰ অলপ ৰখিলোঁ এডোখৰ মানে এডোখৰ পৰা সোমাই এডোখৰ কিয়া ছাইড বুলি কয় তো এডোখৰ ৰখিলোঁ ইয়াৰ পৰা চিলাপথাৰলৈ মেক্সিমাম আৰু নাই চাগে সাত আঠমান তেনেকুৱাই হ'ব কিবা এটা তো ৰখিলোঁ আৰু ৰাতিপুৱা মই চাহ খাই নাহিলোঁ সেইকাৰণে এতিয়াতো বিস্কুট আৰু এইপিনে গৰম পানী নমকিন বিস্কুট কে সাথ গরম পানি ইয়াতো কোনো বা চাহ বনাই নিদিয়ে রাস্তা সাইডে রক সাইডে রাস্তা সাইডে রক আছে এন্ড গাইস আর এইটো হইছে মো নতুন রাইডিং জ্যাকেট তো কেনেকা লাগিছে কমেন্ট ডাউন কই দিব পিনি ভাল লাগিছে যিমানখিনি মানে ভাবিছিল পিনি বলে জেনেকা হবো বলি হৈছিল পিনি ভাল লাগিছে একদম ঠান্ডা অকনো নহমাই মাস্ত একদম পুরা মক্খন কি জাস্তা চলে দিয়া হৈ দিলে নেজানো পাছলৈ গৈ পেলাই কিমানখিনি হয় আৰু একদম চকু চাইডে চাইডেবোৰ ফুলি আহিছে কাৰণ কেলে শুই উঠিছে না শুই উঠা এঘণ্টা হৈছে আৰু লগে লগে মুখখন ধুই ব্ৰাছটো কৰি বস্তু বস্তু পেকিং কৰি লগে লগে গুচি আহিবলগীয়া আছে তো তাৰ কাৰণে অলপ চকুটো ফুলি আছে খাই লওঁ অ'কে গাইছ পানী খাই হৈ গ'ল আৰু ইয়াৰ পৰা ওলাওঁ মেইন মানে কি একদম জমনি কেছ এটা ঠিক আছে পিন্ধি আহিছোঁ কিছু গ্লাভছ এইটো চাওক না মানে কি হ'ল মই যে মেচুকা নাযাওঁ বুলি ক'লোঁ তো মেচুকা নাযাওঁ বুলি কওঁতে মানে গ্লভছটো অগ্নিকাত লৈ গৈছিলে তো পংকজক লাগে বুলি কৈছিলে গ্লভছটো লৈ গ'ল মই বোলো ঠিক আছে লৈ যোৱা একো কথা নাই তাৰপিছত মানে কি হ'ল প্লেনটো ড্ৰপ হৈ গ'ল যোৱা নহ'ল কিন্তু সি আছে এতিয়া শিৱসাগৰত একচুৱেলি হৈ গ'ল কেছ এটা কিন্তু সেইটো কেছ মই আপোনালোকৰ মাজত এতিয়া মই শ্বেয়াৰ কৰিবলৈ এইটো টাইমত মই একদম বেয়া পাইছোঁ কাৰণ কেলৈ ৰাতিপুৱা এইটো টাইমত মই সেইটো কথা মই ক'বলৈ একদম মন নাই মোৰ অলপ মানে ছিৰিয়াছ কথা এটাই তো ভিডিঅ' বনি থাকক ভিডিঅ'ত গম পাই যাব ভিডিঅ'ত মই ক'ম অলপ পাছত ক'ম কেছটো কি হ'ল মানে কি কথা মই লাহে ধীৰে ক'ম তো উপায় নাপায় এযোৰ গ'ল গ্লভছ পিন্ধি আহিবলগীয়া হৈছে একো নাই বাট ঠাণ্ডাৰ পৰা বাচিলেই হৈ গ'ল মতলব নাই চলি যায় আৰু থাকিয়ে গ'ল শেষ কৰিব নোৱাৰিলোঁ সূৰ্য দেৱতা প্ৰকট হৈ চুকে আৰু এতিয়ালৈকে মই চিলাপথাৰত আৰু এতিয়া বাজি গ'ল টাইম 6:09 আৰু চিলাপথাৰত মই ৰখি আছোঁ এতিয়া লগৰ এজন আছে তো তেওঁক লৈ লওঁ মানে কি কৈছে তো গাড়ী আছে কিন্তু গাড়ীখন লৈ নাযাওঁ বুলি কৈছে তো বাইকতে যাম বুলি কৈছে তো বাইকতে যাওঁ একো নাই পিলিয়ন যাম বেছি ডোখৰ নহয় ইয়াৰ পৰা অ'কে পাই গ'লোহি আৰু মানে এতিয়া বাইকখন এখন ৰাখি দিছোঁ ইয়াত ইয়াৰ পিনে মানে কি হ'ল মই চলাই আহি থাকোঁতে মেজিক এখনে ড্ৰাইভাৰজনে কিবা খাইছিলে নেকি তামোল খাইছিলে পিকাই দিছিলে এইবোৰ গোটেই
lagi gol. Ya gue ekdom awastan ya. Ekdom thandar pura hard copy gue semu. Baikon, ya ada lagi bahasa. Oke guys, paluhi. Ojeda itu gor paluhi. Junai paluhi dia. Just by suhi. Aru, ahi tahun terakhir ini short lolo ya. Lolo kawan kalian allop emergency hole mana? Jodi pua kayak heboh gue sih deh. Yar hatta wajar pua kayak tuh dia. Hatta wajib par gol, saya hatta gol. Tuh allop late gol, ya kunai. Tuh buh ada bitor. Ama kan breakfast sih gue aja. Kita mau itu kuah nih. Ini dia ya teh kalau boleh gue breakfast tuh, kalau boleh gue roti atau kebab nasi boleh, kain lawan dunia ke. Aduh ya proyek ya, main kailo jam, pasti kata lagi. Tuh kailo jam udah kini ya, zaman kini pamau protes kini aku nalu kau udah kham. Oke, aku pun roti, sabji, aku punya lalsa, aku ya teh garam pani, moza ke kain lawan, tarposan, gusi cawu ya pura. I love Pasighat. Boria. Ekhono bole Ranaghat bridge no. Ekhono Ranaghat bridge buli kawe pene amar. Or goal. Ulai Halo, masih gara-gara foto thumbnail, thumbnail arrival. Pura aru jadi ya bolbom jadi ya, hoi pahar tuh lo pura manu aru ya গোটেই নদীখনৰ সাকিয়েদি ভৰ্তি হৈ যায় একদম হাই মুৰৰ পৰা একদম এই তালকে গোটেই সাকিয়েদি ভৰ্তি হৈ যায় গোটেই এ আমা জানা এখন এ কোন হয় এ মই ব্লগ শুট কৰি আছো অ অ নমস্কাৰ এ মই আপোনাক ফটো মাৰিছো বুলি কৈছিলা নাই অ পেয়া দিছে হয় মানে আমাৰ হেল্লো নমস্কাৰ আহিলো পাছে থাকিব লাগিছে ইনষ্টাগ্ৰাম আপুনি মোক ফলো কৰি লব কাৰণ কেলে ব্লগিং আৰু ভিডিও ৰিলেটেড যিকোনো হওক মোৰ লাইফষ্টাইল ৰিলেটেড Instagram में जाओ और follow करो। Okay guys, पाइगो लो बोधा करो इतना एकदम मजा जगह आता है ये इसे। Tree house पर नहीं किया। रोकी बोलो कहना बेहद दुनिया देखी सन हो कि मजा क्या बनाया था इसे। माने जगह तो एकदम ultimate ekdom bahut moja lagise ahi yat enaka dhuniya jaga mane iman saap sikon enaka moja ultimate lagise to etu uthilu etu enake toko pate di ba dhuniya ke toko pate di bonai dhuise e asok and rasta to hetu aru program hobo he penle khali mo okoman epenle uthi ahilege tree house type er kene banaise epene di enake uthi hebo lage aru efene sok aru hei khone khon hoise hei khon hoise nodi khon একদম নীলা নীলা পানি মানে জায়গা একেবারে আলটিমেট জায়গা একদম ধাসু বলে তো একদম তাবর তোর বড়িয়া লাগিছে আহি আর ইয়াত এটা দিনটো থাকিব লাগিব দিনটো থাকিম অলপ ঘুরিম মেলিম সাম আর প্রোগ্রামও আছে হেকিনিও করিম হেকিনি ভিডিও আপনা লোকক নেরেখাও প্রোগ্রামও হেকিনি নেরেখাও কারণ গলে প্রোগ্রামও হেকিনিত মই হেই কইলে মই ইকুইপমেন্ট নাই অনা গিয়া হেকিটা মানে ট্রাইপড আর মাইক চেক নাও না এবিলাক নরমালি করি আছো মোবাইল দিলে ওই গাস খুসকারি খুসকারি অলপ এই উপর পড়া এনেকে তললো নামি আহিলো আর এইখন Registan, aru ini file pisvale, nodi kon ki mana dunia nodi sauk na ekbar sauk ki moza, deh sih panik ini nila ki ultimate lagi sih, aru ekon sauk na, ya deko, ya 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 deko, pura Bali pura, tom nimok ni sih na lagi sih pura, boleh lagi sih, aru itu kihor hima jana itu ki hima dhoibo pane, putih putih tuh sih. এটো কিহৰ জানো এটো কিবাৰা হিমা মুঠতে এপিলা কেপেনে কিবাৰা এটো হেই কৰি থৈছে আই ডোন্ট নো মেবি কি আহে সাউক না একবাৰ ধাসু মানে এণ্ড এৰে কজাগৰ ইটা হৈলো আৰু
Pokoknya mau balap rest lo milih rokok jaga di tiar rokhi so aku mana ya, tada aja nih oleh, tolol lah, tolol rokok jaga mau jaga rokok sih, ini ya sabun harus apa jitu moza lagi sih ya rahi, mana sabtu saya bayar nih kalau pare, tom boria lagi sih itu ya karena airport jaman, tom mana rutu tamam kara lagi sih kalian nedanu, panas botol hoi jadi mana ya pura rut buat gorom mana, gorom enak agak mau jaket pinjam mana, ada itu butju aja pinjam so ride, aduh riding butju pinjam khusyeh lu mau apa ke, riding butju pinjam khusyeh lu, kini jitu gorom, pakai sohar, aduh ya pura itu ulai yuk, kawan kalian. Start hoya sa program, aru hamu hape nahi honge to, bahut dikdari ho jayega, bahut problem ho jayega, to chalo, talo jao, maza mane olo hindi koi dio, bhal lage mane hindi dio, maza hindi kita koi dio, bhal lage ne, to ya pa talo jao, tat goi bole olo roku ge, kono di, o bom thanda pani kini, thanda cool cool. Okay, and mau morning mau ada kota kau silu je, agnik aru ami ride to kio nohol, amar ki karonot ride to nohol, tar kota tu mau jero mau nalo mau video, hot komplek kau sudah dijalan video tu saya jadi jalan like kita korok, tar besok kota tu mana kio, higo sil sipsagor, tar jero friend itu nih asa bohut aja seni pay, alora zero two beli aja Instagram atau nengen, to তাই উছলে গৈছিলে মানে বহুত দিন হল লক্স পোৱা নাছিলে তো মানে কি গৈছিলে স্পিডও বেছি নাছিলে মানে লাহেকে আহিছিলে ইমান বেছি স্পিড অহা নাই ঠান্ডাখনত কাৰণ কেলে ইমান স্পিড চলাই লাভ নাই তো লাহে লাহে আহিছিলে ওকে গৰু এটা উলাই দিলে বোলে তো মানে ব্ৰেক মাই ৰাখিব নাইলে গৈ বাই গৰুটো লগত ডাইৰেক্ট গৈ বোলে টক্কৰ হৈ গ'ল আৰু বাইকখনৰ অৱস্থাটো কি হৈছে হেতু একবাৰ আপোনালোকে দেখিলে এটো মই সাইডত মই লগাই দিম ইয়াত মই লগাই দিছোঁ দেখিছে আপোনালোকে কেনেকুৱা হৈ গৈছে হালত আৰু তার রাইট হ্যান্ড কোন ফ্র্যাকচার হয়ে গেল জলদি অগ্নিক ঠিক হয়ে যাক তারপর আকো আমি রাইড স্টার্ট করে দিম কারণ কেলে মেইন মানুষজন নহলে রাইড করে ভাল না লাগে তো সেখানে একদিন ভিডিও বনা মুডতো নাই তো ভাল না লগা সো হে আর বাই বাই